কবিতার শিৰোনাম আকাশ। কবি কিশোৰ কুমাৰ দাস। আকাশ, এইখনেই সেইখন আকাশ, যি আকাশৰ তলত আমাৰ ঘৰৰ মুধচবোৰ থাকে, যি মুধচেৰে আমি তৰা লেখোঁ। এটি তৰা, দুটি তৰা, অলেখ তৰা। এইখনেই সেই আকাশ, যি আকাশৰ বিশালতাই ইতিকিং কৰে মানুহৰ মানৱতাক। এইখনেই সেই তৰালি আকাশ, জোনালী আকাশ, নীলাভ আকাশ, ৰঙা সূৰুযৰ আকাশ। এইখনেই সেইখন আকাশ, মনৰ আকাশ, যি আকাশৰ বাবে তৰা হোৱাৰ সপোন দেখোঁ আমি। এইখনেই সেইখন আকাশ, সূৰ্য হেৰালেই নিশাৰ কিৰিলি, জিলিৰ মাতত গোমা হৈ পৰে মাটি, পানী, বতাহ। তকৈ জ্বলি উঠে নিশাচৰৰ চকু, এমুঠি পোহৰ হেৰুৱাৰ বেদনাত কঁপি উঠে মানুহৰ বুকু। পোহৰ বিচাৰি ফুৰা মানুহ, পোহৰ দিবলৈ উৰি আহে জোনাকী, জোনে আহি মেলি দিয়ে জোনালী। এইখনেই সেই পোহৰৰ আকাশ, সেই এখনেই আকাশ, ৰঙেৰে অভিজাত আকাশ। কি ৰং ল'বা? ৰঙা, নীলা, সেউজীয়া নে কেৱল কলা আৰু বগা? এইখনেই সেইখন আকাশ, গাঁৱৰ আকাশ, দেৱালীত চহৰৰ আকাশ, ফটকা বোমেৰে শব্দ পোহৰৰ প্ৰদূষিত আকাশ। সেই এখনেই আকাশ, যি আকাশৰ তলত আমি হাঁহোঁ, কান্দোঁ, খেলোঁ, নাচোঁ, গান গাওঁ। ঢাৰিত বহুৱাই অ আ ক খ পঢ়াৰ পিছত ককা বা আইতাৰ সাধু শুনা শৰতৰ আকাশ, যাৰ তলত আমি সুখৰ দুখৰ কথা পাতোঁ, যাপন কৰোঁ দিন ৰাতি মাহ বছৰ। আকাশ, এইখনেই সেই আকাশ, যি আকাশৰ বাবে মেলানি মাগোঁ, মাটিৰ স্পন্দন এৰি আলিংগন কৰোঁ উদাৰতাক। এইখনেই সেইখন আকাশ, ক্লেদাক্ত আকাশ, বৰষুণৰ আকাশ, বিজুলীৰ আকাশ, বজ্ৰৰ আকাশ, প্ৰশান্তিৰ আকাশ। সকলোৰে বাবে সমান উচ্চতাত এখনেই আকাশ।